নমস্কাৰ দেই সকলোকে, আমাৰ নতুন এটি মিনি ব্লগলৈ স্বাগতম জনাইছোঁ। আজি খুব ধুনীয়া এটা টেষ্টি চাটনি বনাম বুলি খাবলৈ অনা বাদাম আছিলে, তাকে বাকলি গুচাই আছোঁ, ইয়াত দেখিছে নহয়। তাকে ভাবিছোঁ আজি চাটনি বনাওঁ, আৰু চাটনি ৰেচিপিটো আপোনালোকক দিছোঁ বাৰু মোৰ চেনেলত, আপোনালোকে দেখিব পাব চয়াবিনৰ লগত বনোৱা বাদামৰ সৈতে। আৰু আমাৰ যে বাৰীখন ইমানেই জংঘল হৈ আছিলে নহয়, সেই দাদাজনেও কাম কৰি আছিলে বেলেগত, আহিব পৰা নাছিলে, এওঁ সময় পোৱা নাছিল, অফিচৰ কামতে ব্যস্ত আছিলে। আজি দাদাজন আহিলে, বাৰীখন চাফা কৰি দিলে, ইমান যে মুকলি মুকলি লাগিছে নহয়। আৰু ৰাতিপুৱাৰ খোৱা লোৱা হৈ গ'ল আমাৰ, এতিয়া আৰু দুপৰীয়াৰ কাৰণে যা যোগাৰ কৰিম বুলি ওলাইছোঁ। আৰু যিহেতু ঠাণ্ডা আহি পালে নহয়, সেয়েহে ব্লেংকেট আৰু লেপৰ কাভাৰকেইটা চাৰ্ফত দিলোঁ, অকণমান তিয়াই থৈছোঁ, পাছত ধুম। আৰু এতিয়া তিয়াই থৈ আহিলোঁ ল'ৰা ছোৱালীক চাবলৈ, সিহঁতকেইটা আছে ডাব্বা খেলি, অকণমান খেলক বাৰু। মই আহিছোঁ এতিয়া পাকঘৰত দুপৰীয়াৰ কাৰণে, ৰন্ধনত কি বনাওঁ তাকে ভাবি ভাবি আজি ভাবিলোঁ এখন তৰকাৰী বনাওঁ। ৰঙালাও আছে, অমিতাও আছে, আলুৰ লগত চয়াবিনৰ লগত ধুনীয়াকৈ এখন তৰকাৰী হ'ব, সেয়েহে ঠিক ঠাক কৰিলোঁ। আৰু ৰাতিপুৱাই বজাৰৰ পৰা ধুনীয়া লাইশাক, তাজা তাজা লাইশাক আনি থৈ গ'ল, তাকে এতিয়া ভাজি বনাম। আৰু এই যে মই বাকলি গুচাই আছিলোঁ চাটনিৰ কাৰণে, আৰু আপোনালোকে ভিডিঅ'টো নিশ্চয় দেখিছে, এয়া মই নিমখ দিলোঁ আৰু গোটেইখিনি ৰেডি কৰি গ্ৰাইণ্ড কৰি এয়া আমাৰ চাটনি ৰেডি হৈ গ'ল। কিমান যে টেষ্টি নহয় এই চাটনিটো, আপোনালোকে নিশ্চয় খাইছে, আৰু যদি খাইছে নিশ্চয় গম পাইছে কিমান যে টেষ্টি। আৰু এতিয়া মোৰ ৰন্ধা বঢ়া গোটেইখিনি হৈয়ে গ'ল বুলি ক'ব পাৰি, ভাজিখন আছে অকণমান, সেই ভাজিখন হ'লে আৰু মই থালিখন সজাই ল'ব পাৰোঁ। আৰু এতিয়া দাদাজনকো মাতি ভৰি হাত ধুব দিলোঁ, আৰু মই এয়া কি কি বনালোঁ থালিখন বাৰু আপোনালোকক এবাৰ নেদেখুৱালে নহ'ব নহয়। শাকৰ ভাজি, চাটনি, এখন তৰকাৰী বনালোঁ, আৰু শেৱালি ফুলেৰে মাছৰ খাৰ বনালোঁ, এয়া থালিখন এবাৰ দেখুৱাই দিলোঁ। আৰু দাদাজনক এতিয়া ভাত দিওঁ, তেওঁৰ বহুত ভোক লাগিছে আৰু আমাৰো লাগিছে, আমিও খাই লৈ মই যে তিয়াই থৈছিলোঁ কাপোৰখিনিও ধুম, আৰু লগতে দাদাজন আকৌ কাম কৰিব, এয়া পূৰা জুই দিছে। আৰু আবেলি সময় হ'ল, দাদাজনো যাব, চাহ দিলোঁ বিস্কুটেৰে, এওঁ অফিচৰ পৰা আহি দাদাজনৰ লগত কাম কৰিলে অকণমান, এতিয়া চাহ খাই আছে, চাহ দিলোঁ যে। আৰু ময়ো এতিয়া সেই কাপোৰবোৰ সামৰোঁ, আবেলি সময় হ'ল যে, কাপোৰবোৰ সামৰি এতিয়া চাকি তাকি দিওঁ, আৰু আজিলৈ তেন্তে ইমানতে সামৰিলোঁ, বাই বাই।